প্ৰেম প্ৰেম গোটা তিৰিছা মই কালিও ঘূৰি গৈছো আহি তালা মাৰা ক'ত গৈছিলি তই কম দ মই গৈছিলো গুৱাহাটী আপুতো তাকে গৈছিলো বিহু আনিবা গৈছিলো জানছা বুঢ়াও গৈছিল দৈ গৈছিলো তাকে বাপ যাই আৰু কি দেখলো বাপা আগৰ গুৱাহাটী নাই আগৰ গুৱাহাটী মোৰ ওপৰেদি গাড়ী তলেদি গাড়ী ৰাস্তাটো পাৰ হ'ব নোৱাৰো জানছা কি গোটেই উভাৰ ব্ৰিজ বানাইছে কি দলং বানাইছে কি গাড়ী কি মটৰ বাপ আমি নৰো ভয় লাগে ৰাস্তাত অলবা ফৌজ বাইক যায় গাড়ী যায় ফৌজ যায় নৰা মই তাকে আৰু বোলে আধা ৰাস্তাৰ পৰা বাপ কি কৰিলো কিয় আহিছিলো মই গুৱাহাটীক মোৰ বাক লগি এনে লাগছে বুঢ়াকটো তো মোক হচ্ছে হাতত ইতৰা কাম নাই হৈছে নৰে মানে নৰাই হৈছে দিয়া তাকে বুঢ়াক একলাই থৈ যাবি না তাকে লগত লৈ গৈছো দে জানছা কি কৰবি তাক আৰু বিহুৱান কেইখন দিবা গেলো দিলো দে তাকে আৰু দুখান বলো আৰু থৈ দিছো আৰু দুখান আৰু তাক দিলো আৰু তাই দিবা লগা আছে না সেনেকে তাক দিলো বিহুৱান খিনি দিলো জাঙে দিলো নাতিটো গোটে মোক গোটে মৰম লগা হৈছে ইয়ে কি ইংলিছ পঢ়ে আদি মোক কিতাপ শিকবা দে জানছা আমি জানো এইগিলাখান কি ইংলিছ পঢ়ে A for B for C for কিবা মেট্ৰিক এইগিলাখান কয় আমি জানো মাকে জানা নহয় মাকে জানা আমি ৰাজত পঢ়ো না এইগিলাখান আমি পাইছো ইংলিছ বুজি পাওঁ নাপাওঁ আমি স্কুলৰ দুৱাৰমুখে দেখি নাপালো আজি কাম করছে জানি আর মোক দুটা কথা ম্যাক্সি আনি দিছে কিনো কয় তাকে তো ঘুৰা কালো মই নাপাৰো না ইলা লাংটা লাগি গিলা কি ইলা জমু আমি ইলাই পিন্ধে পাৱা নাই না তাকে মই ৰাতিটো কৈছো তই দুটা ৰাখি দে জানছা মই জানি বিয়া বুলি কবে আমি গাঁৱত ইলা পিন্ধি মানে হাইপ না ইলা নিপিন্ধো না আমি গাঁৱত এটা পিন্ধবা পারলি হতে লাম্বা চড়া মানুহ আই নালাগে দেখে দে মোক লাজ লাগে ইলা পিন্ধবাহে নৰু দে পিন্ধবা গিলাখান পিন্ধি নাপলোৱে মেক্সি চেক্সি গিলাখান না এই চাদৰ মেখলা বোৱা মেখলা চাদৰ পিন্ধি আজি বুঢ়া হলো না আজি আৰু মেক্সি পিন্ধিম না সাদা কৰি জাঙে দিছে দে অলপ মই চাহ কৰোঁ দে চাহ খাবি দে চাহ খাম দা তোক লগে মই আজিও লৈ নাহিলো কালিও আনিছিলো বোলো কাম তাইক চাদৰখন দি আহো দে হওক দে কিয় দিবা লাগে মোক তই আৰু বছৰে আমাক দোকে দিয়া দি থাকোঁতে কাই দিব আমাক সেই ভৰে কিবা দিলাক না আহি ভৰি সেই ফাজে যি ফাজে গৈছে নাহে মাক বাপাক বুলি বিছে কোনোবা দিনা কি বিহুতো নাহে কোনো দি কিনো কবা নাহে মৰছো না আছো না খাইছো না একো খবৰ নলো তই মই আৰু নাতিক লগিয়া খাই সেই দি খাইছো হেৰিৰ হাতত গামছা এখন দি খাইছো তাক আনিছে আৰু তাক এটা দিছো মাকৰ হেৰি কাই বুজি পাব নহয় যা পিন্ধব যা তেনেকে দিলো পাল্লা কৈ দে বিহু বুলি না নাহে এটা সিয়া কৰবাও নাহে মোক বাপ গুৱাহাটী বস্তু দাম হলিও জাঙে গতে মা মছলা হাত থাকে কিবা মছলা চানি গতে কি জ্বালা দিছে আঞ্জা খানত মই খাবা খাবাই নৰা দে আগৰ পৰা খাবা বুঢ়াই খাবাই নৰিলা মই অলপ বেছি খাইছো আৰু বছৰ নিয়ম আমাৰ বহাগৰ বিহুত আমি হাতে খাবাই লাগবো জালৰ আঞ্জা খাবাই লাগবো না নহয় আৰু অলপ মাংস আনছিল মাথা মাংস আনছিল জোল অলপ খাইছে অলপমান এনে মই খং দে মই মাছে দিয়ে খাইছো আমাৰো বাপেকে তাৰমানে লল্লৰ কেনেকুৱা পৰা হাঁহ আনছে অলপ দুটা কঁঠালৰ সেই কিবা আনছে কঁঠালৰ মুচি তাত গুৱাহাটী 200 টকা ইমান দাম তাতে মই ধচুৱাই যাঙে কিয় আনবা লাগে হয় না ইমান দামত আমাৰ গাঁৱত গেলি হয় না কঁঠালৰ গাছ মুচি আহি দিছে তাই নিছে মই আৰু তাকে বোলো বুঢ়া মানুহ হয় না খাওঁ বুলি ভাবছো তাকে জুতি কৰি আৰু ৰান্ধি দিছো মই এক মাছ আনিলো কিনি ক'ৰ পৰা আনিম নহয় হাতত টকা পইচা থাকলি ডিমা দিয়া পাৰিলো জাল কৰি ডিমা নাখো মাছৰ জলকীয়া অলপ জাল হেন কৰি বান্ধি দিছো হাঁহত ডিমাই দি গোটে জালৰ মছলা গোটে বহাগৰ বিহুত জালৰ মছলা আনবা লাগে জাল খেন বটুকা হয় তাতে অলপমান আৰু গৰম মছলা বটি দিবা লাগে ভাল হয় খাবা বাপেকে জুতি খায় নহয় জুতি খা সৰু হেৰিৰ পৰাই দে হওক দে একো নহয় দে হয় না